Dreams Vlog YouTube channel lalu apa nak follow ke? Selamat datang di sini. Dunia ke hari ke sih so itu jadi so tanbir ini function asal tu function agaknya mask pas jadi so. Mana dulu? Aduh, dah coklat di potong lagi guys. Coklat di thori so. Ini mitha kuah mana lagi? Tapi tu macam macam kuah ni. Jadi besi dikdari kau dah. Upain kuah jadi. Potong kuah diu, potong kuah aja kiri. Tuh sah aja kiri kuah. Tapi function agaknya masih naik hal dorang thagi. Naik itu villa kau nak kuah dah khai rekim dunia ke ulah isu. আৰু ফাইনালি আমি আহি পালো প্ৰাগ জ্যোতিষ আইটি সেন্টাৰ আৰু ইয়াত যিটো প্ৰগ্ৰাম অৰগানাইজ কৰিছে এইটো কিড বেডাৰ ফালৰ পৰাই কৰা হৈছে আৰু ইয়াত আহি মই কিউট কিউট বাচ্চাবিলাক দেখি মানে একেবাৰে মনে মনে কি বুলি ক'ম আৰু আপোনালোকে ইমান বেছি মজা লাগিছে নহয় ইহঁতক দেখি আৰু ইহঁতৰ ড্ৰেছআপবিলাক দেখি আৰু এই মাইনাজনীক দেখিতো মোৰ আৰু বেছি মৰম লাগিছে তাইক মোৰ পুতলা পুতলা লাগি গৈছে আৰু এফালে আমাৰ এক চাওক ফ্ৰীতে চকলেট পাইছে ইয়াতে আৰু তাৰ পৰা এটা উঠাই আনি ধুনীয়াকৈ খাব ধৰিছে পৃথিৱীত কি চলি আছে খবৰেই নাই আৰু এন্ট্ৰি পাই গ'লোঁ এন্ট্ৰি পাই এতিয়া ধুনীয়াকৈ চিট পালোঁ চিটৰ পৰা বহি এতিয়া চাইছোঁ আৰু তানবিও বহি আছে তানবিক পানী চানি খাব দিছোঁ আৰু ধুনীয়াকৈ পানী চানি খাই লওক তাই তাৰপিছত নাচিব লাগিব আপোনালোকক দেখাই থাকিম কি নাচে আজি তাই আৰু দুটা টিমৰ পিছতে তানবিৰ ডান্স আছে আৰু সেইকাৰণে মেমে তাইক আনিব দিলে আৰু ইয়াতে লাইন পতাই দিব দিলে আৰু তাই বদমাছে কি কৰিছে এইফালে চকলেট দেখা পাইছে তাত গুচি যায় ইয়াতে লাইনত নাথাকে আৰু ইহঁতে ডান্স কৰিব এই বেছি ভয়হে খাই আছে আৰু আমাৰ তানবিক চকলেটহে লাগে চবে কান্দি কান্দি ভয় লাগিছে নেকি আৰু এইকেইজন তানবিৰ স্কুলৰ ছিনিয়ৰ হয় আৰু ইহঁতে জুবি ডুবি নাচি আছে আৰু এইবিলাক তানবিৰ ফ্ৰেণ্ড হয় ইহঁতে নাচিব গ'ল আৰু তানবি আমাৰ নাচিব নগ'ল মোৰ কোলাতে ঢেকিল তাই বিৰাট ভয় খালে চাগে তাই ভাবিলে কি মামী আৰু পাপাই মোক এৰি থৈ গুচি গ'ল সেইকাৰণে তাই এতিয়া কোলাৰ পৰা নানামা হৈছে আৰু তানবিৰ ফ্ৰেণ্ড কেইজনমানেও কান্দিছিলে সিহঁতে কান্দি কাটি হ'লেও যে ষ্টেজত উঠিছে তানবিৰ স্কুলৰ ফালৰ পৰা দিছে পেকেট লাঞ্চ আৰু তানবিয়ে আগতে চকলেটটোহে উঠাই আৰু তেতিয়া যে দেখাইছিলোঁ কিউট চাই মাইনাজনী এতিয়াহে ডান্স কৰি আছে তাই ইমান দেৰি কেনেকৈ ধৈৰ্য ধৰি আছে আৰু নাজানো আৰু আমাৰ তানবি বেকগ্ৰাউণ্ড আৰ্টিষ্টহে হয় এতিয়া পিছত নাচিব ধৰিছে তাত হ'লে নামিয়ে নগ'ল কোলাৰ পৰা
bist du verhält, wenn er kommt, der wie mein Bein. Dort unten ist am Land ein Lieber mit der আৰু লাষ্টৰ পাৰফৰ্মেন্সটো যিকেইজন বাচ্চাই কৰিছে তেওঁলোকক কিন্তু মানিব লাগিব, ইমান ধুনীয়া এটা পাৰফৰ্মেন্স কৰিছে, বহুতেই ভাল লাগিছে চাই। আৰু ফাইনেলি সেই হ'ল ফাংচন আৰু ইয়াৰ পৰা যাব ওলালোঁ। যোৱাৰ আগতে এটা ফটো উঠি লওঁ বুলি ইয়াতে ধুনীয়াকৈ পোজ দিলোঁ। আৰু যাব ওলালোঁ ইয়াৰ পৰা, তানবিটো ডান্স নকৰিলে আমি এলে আউটডোৰে হ'ল ন তানবি, তোমাৰ কান্দোন চাবা মানে ঘৰতো চাইয়ে থাকো কান্দো। বাই বাই দিয়া, বাই বাই দিয়া, আমি যাওঁ কোৱা। আমি আহি এতিয়া মমো খাব ওলাইছো, মমো চমো খাই ঘৰত যাম। তাহাঁতি কি খাবা, কি খাবা, বেণ্ডাৰ খুলি দিয়া, সি চচমা চাইটো খুলি দিয়া, কি খাবা কোৱা, মমো খাম কোৱা। খাই গ'ল আমাৰ তানবিৰ মমো, গৰম আছে গৰম আছে, ফুদিয়া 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 ফুদি খা, গৰম আছে, গৰম আছে না, সদায়তো মমো খায়ে থাকোঁ, সেইকাৰণে মিষ্টাৰে আজি চাওমিন আৰু মই ৰোল অৰ্ডাৰ দিছোঁ। এইমাত্ৰ যিখন নামতা বিয়া, তাই ভাবছে কি আমাক বিয়া হ'ব মাতিছে, তাই ধুনীয়াকৈ খুলি দিব দিছে, মই খুলি দিলোঁ, খুলি দি যাব ওলাইছিল, তাই যাব নিদিলোঁ, মাছ আনিব গৈছিলোঁ আমি। আৰু মই কৈ আছোঁ কি মিষ্টাৰক, যদি তানবিক মই এৰি দিলোঁ হয়, এৰি দি গুচি গ'ল হয় তাই বিয়াখনত, তাৰপিছত আমি পিছে পিছে গ'লোঁ হয়, তাৰপিছত কোনো কথাই নাছিল, কাৰণ আমাক তেওঁলোকে মাতিছে নে মতা নাই গমেই নাপালোঁ হয়, কাৰণ আমিও ইমান ধুনীয়াকৈ ড্ৰেছ পিন্ধি আহিছোঁ, মিষ্টাৰেও ধুনীয়াকৈ কোট পিন্ধি আহিছে, তো বিয়া হোৱা এটা গেটআপতে আহিছোঁ, সেইটো কাৰণে তেওঁলোকে ধৰিবই নোৱাৰিলোঁ হয়। আৰু পিছত ভাবি থাকিলোঁ হয় এওঁলোকে কোন আছিল কোন আছিল, কেতিয়া মাতিলোঁ, ক'ৰ পৰা আহিলে, তো এনেকুৱা হ'ল হয়। তো আজিলৈকে এৰিলোঁ, বাই বাই, নেক্সট ভিডিঅ'ত লগ পাম, যদি ভিডিঅ'টো ভাল লাগিল লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব।